Hello and welcome back to the Typical Tutor. This is the third episode of the podcast series. Today we have with us Digvijay Rajkhowa da. In this year's APSC CCE 2024, he has secured a rank of 18 and he has done his graduation in Computer Science and Engineering from Jorhat Engineering College. So what led him from an IT background to the civil services is what we have discussed today. I hope you really like the video. And if you like the video, please consider subscribing to us, because if you see the number of people who view the video compared to the number of people who subscribe, it is very disproportionate. So please subscribe to the channel. It really helps us and motivates us a lot. And so let's dive into the video. Hello da. So Hi, Prizam. It's so nice seeing you after so many years. Da, welcome to the Typical Tutor, the third podcast episode it is. So da, we will directly start with your preparation journey. After your graduation in 2019, you have cleared exam this year. So da, we are interested to know what all what all happened in all these years that brought you towards civil services. Okay, first, I would like to thank you for inviting me and like for opening this great initiative, the Typical Tutor, is it? Okay, yeah. So it's so nice seeing my juniors, starting all these new nice initiatives for aspirants. And okay, so the question, মই 2019ত যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ পৰা কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট কৰিছিলোঁ আৰু তাৰ পাছত মই কেম্পাছ প্লেচমেণ্টেই পাইছিলোঁ জালুনি টেকন'লজিছত এজ এ ছফ্টৱেৰ ইঞ্জিনিয়াৰ এণ্ড চ' কলেজৰ সময়ততো মোৰ চিভিল ছাৰ্ভিচেছৰ প্ৰতি একো আগ্ৰহ নাছিল আৰু মানে মই বহুত আই ৱাজ কণ্টেণ্ট কি মই ছফ্টৱেৰ ইঞ্জিনিয়াৰিং লাইনতে যাম কম্পিউটাৰ ছায়েন্সৰে মানে আৰু মই চাকৰিও সেনেকৈ পাই গৈছিলোঁ আৰু ভাল চাকৰি আছিলে তো আৰু সেইটো কাৰণে মানে বহুত কষ্ট কৰিছিলোঁ সেই প্লেচমেণ্টটোত মানে হেৰি কৰিবলৈও চ' মানে মই ৱাজ ভেৰি হেপী সেই জবটোত চ' মই 2019তে জইন কৰিলোঁ অগষ্টত আৰু জইন কৰি এজ এ ছফ্টৱেৰ ইঞ্জিনিয়াৰ জইন কৰিলোঁ দেন ক'ভিড হিট আৰু আমাৰ ৱৰ্ক ফ্ৰম হোম হৈ গ'ল আৰু তাৰপিছত মই মোৰ দেন 2 years এজ এ ছফ্টৱেৰ ইঞ্জিনিয়াৰ জালনিত চাকৰি কৰি আছিলোঁ চ' ৱেন ক'ভিড হিট তেতিয়াও মানে বহুত এবছৰ 1.5 বছৰটো কৰি আছিলোঁ সেনেকৈ তাৰপিছত মানে অলপ এটা চেন্স অফ ডিছকানেকশ্যন ফিল হ'ল মানে আই ৰিয়েলাইজড ডেট মই মানে এনেকৈ নিজৰ ৰুমত জাষ্ট লেপটপৰ পিছফালে 9-10 hours কাম কৰি মানে দেট ইজ নট মি এণ্ড আই ডোণ্ট থিংক মইতো গোটেই জীৱন কৰিব পাৰিম তেতিয়া মই বেলেগ বেলেগ এভিনিউজ ভাবিলোঁ অপশ্যনছ ভাবিলোঁ প্ৰথম ডেফিনেটলি MBA আছিল যোনটো মানে ভেৰি টিপিকেল পাথ আৰু এইটো এইটো ইজ এ ভেৰি টিপিকেল পাথ নাও ডেইজ চ' মই MBA কৰিম বুলি কেট প্ৰিপেৰেশ্যন কৰিব লৈছিলোঁ মানে মই ষ্টাৰ্ট কৰা নাছিলোঁ মই মানে চাই আছিলোঁ তাৰপিছত মই সেইটো যেতিয়া মই ভাবিলোঁ কি মই MBA যদি কৰোঁ মানে মেনেজমেণ্টত যাওঁ তেন্তে মই প্ৰাইভেট ছেক্টৰতকৈ যদি মই গভৰ্ণমেণ্ট ছেক্টৰত মানে অলপ চেষ্টা এটা কৰিব পাৰোঁ তেতিয়া মই ফাৰ্ষ্ট মানে এনেকৈ ভালকৈ UPSC আৰু APSCৰ মানে হেৰি চাইছিলোঁ ইট ৱাজ মই চাকৰি এৰিছিলোঁ 2021ৰ নৱেম্বৰ মানত এণ্ড অফ 21 আৰু চ' তাৰপিছত মই চালোঁ যেতিয়া মই ভাবিছিলোঁ কি জইন প্ৰিপেয়াৰ কৰিম তেতিয়া মই লগালগ এৰা নাছিলোঁ মই চাকৰিতে মানে থাকি কিনিয়ে মই তোমাৰ যি মানে বেচিক্স বুকছ থাকে সেইবোৰ পঢ়িলোঁ পঢ়ি মেলি যেতিয়া মই ৰিয়েলাইজ কৰিলোঁ যে নাই এইটো চাগে আই শ্বুড গিভ আ চান্স এণ্ড মই চাগে পাৰিম বিকজ মই মানে ইণ্টাৰেষ্ট আহিলে তেতিয়া চ' সেই তেতিয়া বাই দি এণ্ড অফ 21 মই এৰিলোঁ 22 জানুৱাৰীৰ পৰা মানে ফুল থ্ৰটল প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰিছিলোঁ এণ্ড মটিভেশ্যন সেয়াই আছিলে যে মই যেতিয়া চালোঁ এজন চিভিল ছাৰ্ভেণ্টৰ জব ডিছক্ৰিপশ্যন আৰু ডাইভাৰ্চিটি অফ মানে ইমান ডাইভাৰ্ছ এন ACS অফিচাৰ can be posted in so many departments except for police I think so সেই ডাইভাৰ্চিটিটোৱে মোৰ মেইন এটা মটিভেশ্যন আছিলে তাৰপিছত মোৰ ফেমিলিটো মোৰ মোৰ কাজিন বা ACS হয় তেওঁ 3 বছৰ আগত 21ত পাইছিল চ' মই সিহঁতক ফোন
কল কৰিলোঁ, কল কৰি কিনি এনেকৈ সুধিলোঁ কি কাম কেনেকুৱা কি হয়, এণ্ড দে অলছ' এনকাৰেজড মি। চ' সেই এনকাৰেজমেণ্টটো ফেমিলি ছাপোৰ্ট, ফ্ৰেণ্ডছ, সেই ছাপোৰ্টৰ পৰাই মানে সেনেকৈ ষ্টাৰ্ট হ'ল আৰু জাৰ্ণিটো। Okay, so quite an interesting journey. I think starting from engineering to a hardcore software job, and now software engineering job, and now this. The transition has been really drastic, but it has been totally worth your while. The My next question is then, so you mentioned that you left your job to prepare for the exam. So but a lot of people don't have that liberty. They have to do the job along with it. But before we come to that, I would first like to know what was your routine like. How did you manage while you were in the job? How did you manage post leaving the job? What was your routine like? And then what would be your advice for the working professionals who are preparing for this exam? একজেক্টলি, এণ্ড মই সেইটো বহুত প্ৰিভিলেজ ভাবোঁ কি মোৰ সেই প্ৰিভিলেজটো আছিল যে মই এবছৰ দুবছৰ এটা চাকৰিটো এৰি এবছৰ দুবছৰ এইটোত মই ফুল্লি ডেডিকেটেড প্ৰিপেৰেশ্যন এটা দিবৰ অপৰচুনিটিটো পাইছিলোঁ। এণ্ড আই এম ভেৰি ৱেল এৱেৰ ডেট চবৰ সেনেকুৱা নাথাকে। এণ্ড মই ষ্টাৰ্টিং মোৰ মানে মই এতিয়া ইন দি হাইণ্ডচাইট মোক এনেকুৱা লাগে যে মই জব কৰা সময়ত যিমান পঢ়ি আছিলোঁ আৰু জব নকৰা সময়ত যিমান পঢ়িলোঁ তাত মানে ডেইলি আৱাৰ্ছত যদি চাওঁ চাগে 3 আৱাৰ্ছ মানহে চাগে এক্সট্ৰা এড হ'ল, যোনটো মই জব কৰা আৰু নকৰা সময়ত যিমান মানে মই আই ৱাজ পুটিং দি আৱাৰ্ছ। ছ' উইথ ডেট আৰু মই এটা বস্তু এড কৰিব পাহৰি থাকিলোঁ। মই এইটো মোৰ APSCৰ ছেকেণ্ড এটেম্প্ট হয়। মই ফাৰ্ষ্ট এটেম্প্ট লাষ্ট ইয়েৰ মই আছাম একাউণ্ট ছাৰ্ভিচ পাইছিলোঁ। ছ' মই কাৰেণ্টলি এতিয়া এজ এন এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ নাহৰকটীয়াত চাকৰি কৰি আছোঁ। ছ' মই এই এটেম্পটো মই উইথ জবে দিছিলোঁ। আৰু মোৰ ডিভিজনটো মানে আমাৰ PWD ৰোডছত মই পষ্টেড আছিলোঁ। আৰু মানে একাউণ্টছ অফিচাৰ ডেপুটি একাউণ্টছ অফিচাৰ বৰ্তমান নাই। আমি জইন কৰাৰ পিছতে মানে ৰিটায়াৰ হৈ গ'ল আৰু এজন প্ৰমোশ্যন হৈ ট্ৰান্সফাৰ হৈ গ'ল। ছ' মানে মোৰ আৰু মোৰ ফেল' দীক্ষা দাস, তাইও এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ। ছ' আমাৰ দুটাৰ ওপৰতে মানে গোটেই অফিচৰ ভাৰ আৰু কামবোৰ আহি গ'ল, উইচ ৱাজ ভেৰি গুড থিং। বহুত কিবা কিবি শিকিব পালোঁ, বাট মানে বহুত বেছি হেক্টিক হৈ গৈছিল। ছ' মোৰ কিন্তু মানে সেয়াই আছিল কি মোৰ ফাউণ্ডেশ্যনটো আই বিলিভ ষ্ট্ৰং আছিলে, যোনটো মই 22ৰ পৰা যি ষ্টাৰ্ট কৰিলোঁ ষ্টেটিক আৰু কাৰেণ্ট এফেয়াৰ্ছ আৰু সেইখিনি। তোমাৰ যদি ফাউণ্ডেশ্যন ষ্ট্ৰং হয় দেন এই ফাউণ্ডেশ্যনটো ষ্ট্ৰং হোৱাৰ পিছত ইউ জাষ্ট হেভ টু এড অন, এণ্ড মিলাবতো লাগিবই। কষ্ট হ'ব, ইউ নিড টু পুট ইন দ্য আৱাৰ্ছ, বাট ইয়া you can do it with job definitely. And many of my friends who were working got previously, and আমি নিউজতো সদায় দেখিয়ে থাকোঁ যে মানে চাকৰি কৰিয়ে মানে বহুত এনেকৈ পায়। চ' লিভিং দ্য জব এণ্ড এইবোৰ একো নেচেচিটি নহয়, এণ্ড দেট ৱাজ দ্য টাফেষ্ট ডিচিজন। লাইক যেতিয়া মই ৰেজিগনেশ্যন মই নিজৰ কৰিছিলোঁ, ময়ো মানে বহুত এটা মানে এনজাইটি এণ্ড হেৰি থ্ৰু দি পাৰ কৰি মানে thankfully, fortunately, turned out well. Okay, okay. So now that we have an idea as to what your preparation journey looked like and what the entire background was, I would like to know if there is anything that you believe about your approach that you did differently, which made this impact or made a difference, or do you think there is like a standard framework which if everyone follows, everyone can do it? Or was there something special that you discovered during this process? There is nothing special that I discovered because it is একো এনেকুৱা মেজিক নাই বা হেৰি নহয়। কিন্তু কিছুমান you were talking about standard procedures. There is a standard procedure, like কিছুমান বুকছ আছে যোনবোৰ মানে পঢ়িবই লাগিব আৰু সেইখিনি মানে পঢ়ি কিনি মানে ইমানে ৰিপিটেড ৰিভিজন কৰিব লাগিব যে মানে সেইটো মাথাত সোমাই যাব লাগিব, মানে গোটেইখিনি কণ্টেণ্টবোৰ মানে ইউ উইল হেভ টু মেমৰাইজ, অলপ মেমৰাইজেশ্যনো লাগিব এক্সামত। চ' মই যদি প্ৰিলিমছৰ পৰা ষ্টাৰ্ট কৰোঁ, মই লেটছ গ' চিৰিয়েলি। প্ৰিলিমছৰ মোৰ ষ্টাৰ্টিঙত একদম কনফিডেঞ্চ নাছিল। তাৰপিছত প্ৰিলিমছৰ কাৰণে তোমাক এটাই আছে, এটাতো সেয়াই কি ষ্টেটিক, তোমাৰ কাৰেণ্ট এফেয়াৰ্ছ যিমান যি কৰা নকৰা তোমাৰ ষ্টেটিক
মানে কনচেপচুৱেল ক্লিয়াৰিটি আৰু ষ্টেটিক হেৰিটো মানে একদম বেছটো ষ্ট্ৰং হ'বই লাগিব। GS1ৰ তোমাৰ হিষ্ট্ৰীৰ যোনবোৰ আছে, ইণ্ডিয়ান হিষ্ট্ৰী, মডাৰ্ণ হিষ্ট্ৰী, আছাম হিষ্ট্ৰী, সেই বেচিক্সবোৰ মানে বিকজ তোমাৰ প্ৰিলিমছত কুৱেশ্যনছ তোমাৰ আজিকালি আমি দেখিছোঁ ইমান মানে কনচেপচুৱেল এণ্ড ইমান ডাইনামিক কুৱেশ্যনছ আহি আছে। চ' আৰু সেইবোৰ মানে তুমি যিমানো পঢ়া তুমি 35-40তকৈ বেছি কুৱেশ্যনছ তুমি নাজানিবাই মানে when you are attempting the paper ফুল ফ্লেজড মানে তোমাৰ তাৰপিছত তোমাৰ নিজে মানে এডুকেটেড গেছ এটা কৰিব লাগিবই গোটেইখিনি কুৱেশ্যনছত। চ' তোমাৰ সেইটো কাৰণে তাৰ মাজত তোমাৰ যদি 20টামান কুৱেশ্যনছ ইজি কুৱেশ্যনছ দিয়ে, 20-25 কুৱেশ্যনছ তোমাৰ ইজি থাকে আৰু সেইটো যদি তুমি ভুল কৰা দেন ইউ আৰ আউট অফ দ্য ৰেচ। তোমাৰ এইবাৰ যেনেকৈ আমি দেখিছোঁ পষ্টটো মানে ইমান লিমিটেড হৈ গৈছে, তোমাৰ 67,000ৰ পৰা চিধা 2,000 কেণ্ডিডেটছে প্ৰিলিমছ মেইনছ লিখিব পাইছে। চ' সেই কম্পিটিশ্যনটো বহুত ষ্টিফ হোৱাৰ কাৰণে মানে তোমাৰ সেই ইউ কেনট এফৰ্ড টু মেক এ মিষ্টেক এণ্ড ন' ডেট ইউ উইল মেক এ মিষ্টেক। ময়ো বহুতখিনি কুৱেশ্যনছ আহি চাইছোঁ যোনটো মই জানিছিলোঁ আৰু মই ভুল কৰি থৈ আহিলোঁ। চ' বাট ডেট ডাজেণ্ট মেটাৰ, তোমাৰ ষ্টেটিকটো তোমাৰ একেবাৰে ক্লিয়াৰ হ'ব লাগিব আৰু তাৰপিছত আৰু সেইটো ৰিপিটেড ৰিভিশ্যনছ কৰিব লাগিব। লাইক লক্ষ্মীকান্ত ফৰ এক্সাম্পল যোনটো আমি চবেই পঢ়োঁ পলিটিৰ কাৰণে, লক্ষ্মীকান্ত চাগে মই মানে কমেও 40-50 টাইমছ মই মানে কিতাপখনৰ অৱস্থা নাইকিয়া হৈ গ'ল আৰু মানে পেনৰ পৰা লৈ হেৰিৰ পৰা লৈ কিনি ইমানে মানে ৰিপিটেড ৰিভিজন কৰি কৰি আৰু এইবাৰ এইটো এটেম্পটত মই লক্ষ্মীকান্ত মেইনছৰ আগত মই টাচে নকৰিলোঁ বিকজ মোৰ টাইম নাছিল। বাট ষ্টিল তোমাৰ যোনবোৰ কুৱেশ্যনছ আহিছিল এতিয়া CAG কুৱেশ্যনছ সেইখিনি মই চব ভালকৈ লিখিছোঁ বিকজ মই ইমানেই ৰিভিজন কৰিলোঁ, সেইটো মোৰ পূৰা মনতে হৈ গ'ল মানে গোটেই হেৰিখিনি মানে আৰ্টিকলছৰ পৰা লৈ কিনি মানে কি ফাংচনছ হয় নহয় সেইখিনি মানে অফক'ৰ্ছ এবাৰ গ্লান্স কৰিব লাগে, কিন্তু তোমাৰ মানে সিমানলৈকে তোমাৰ বেছটো ষ্ট্ৰং হ'ব লাগিব। তাৰপিছত নেক্সট তোমাৰ মক্স দিব লাগিব। আই থিংক মক্স ৱাজ দ্য মানে মক টেষ্ট ৱাজ দ্য অনলি ৰিজন যে এইবাৰ মোৰ প্ৰিলিমছ ক্লিয়াৰ হ'ল বিকজ তোমাৰ এইবাৰ প্ৰিলিমছ March 17ত আছিল আৰু March 1ত মই নাহৰকটীয়াত জইন কৰিছোঁ এজ এ নেশ্যনেল একাউণ্টছ অফিচাৰ আৰু মানে মোৰ বহুত বেমাৰো হৈ আছিল আৰু মই পূৰা ডিম'টিভেট আছিলোঁ। মই ভাবিছিলোঁ কি মোৰ এনেও নহয় আৰু নাম্বাৰ অফ পষ্ট দেখিতো মই আৰু বেছি ডিম'টিভেট আণ্ডাৰ কনফিডেণ্ট চব আছিলোঁ। তো মই নিদিওঁ বুলি আছিলোঁ। তাৰপিছত মোৰ কালিগে মোক অলপ এনকাৰেজ কৰিলে কি মানে ফৰ্ম ফিল আপ কৰিছে যদি দি দিয়া আৰু তাৰপিছত সেনেকৈ গৈ দিলোঁ এণ্ড ক্লিয়াৰ হ'ল বিকজ মই 2022 ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী তোমাৰ 4MIS মানে হেৰি SFG প্ৰগ্ৰাম এটা থাকে। SFGৰ তোমাৰ প্ৰিলিমছৰ মানে সিহঁতি এণ্ড ডেট ইজ এ টাইম বাউণ্ড প্ৰিলিমছ মক। তোমাৰ ৰাতিপুৱা 7টা বজাত উঠি তোমাক দিব লাগিব, নহ'লে সেইটো টেষ্ট তুমি গুচি যায়। চ' মানে মই সেই ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী এণ্ড আই থিংক মাৰ্চ মন নাই, বাট সেই 3-4 মান্থছ মই এভৰি ডে মানে 7টা বজাত উঠি কিনি মই সেই মক দিছিলোঁ। মানে ভাল মই লাগিলে প্ৰিপেয়াৰ্ড থাকোঁ নাথাকোঁ হোৱাট এভাৰ মানে ডাজেণ্ট মেটাৰ তুমি চ' সেইটো মক দিয়াৰ পাছতহে মোৰ মানে সেই প্ৰিলিমছৰ MCQ ক্লিয়াৰ কৰা নেকটো আহি গ'ল আৰু তোমাৰ সেই কেনেকৈ মানে তুমি কুৱেশ্যনছবোৰ এবাৰতে পঢ়ি কিনি হাউ ইউ কেন প্ৰচেছ দ্য what the question is demanding and অপশ্যনছবোৰ চোৱা, সেই নেকটো লাগিব এণ্ড সেই নেকটো মোৰ মতে সেই মক তোমাক সেই টাইম বাউণ্ড মকটো দিব মানে কেণ্ডিডেটছক এক্সপিৰিয়েঞ্চক দিব লাগিব, তেতিয়াহে মানে প্ৰিলিমছটো ইউ কেন কোৱালিফাই প্ৰিলিমছ উইদাউট মানে বেছি একো ডিফিকাল্টি নোহোৱাকৈ। চ' yeah, that's about prelims. CSAT-টোতো সেইটোতো of course you should not ignore it. APSC CSAT বাৰু comparatively easy থাকে UPSC-তকৈ, but nonetheless one should never ignore CSAT. কোৱালিফাইং পেপাৰ হয়, বহুতৰ CSAT-ৰ কাৰণেও থাকি যায়। আৰু তোমাৰ মেইনছৰ কাৰণে মই আই মেড চিয়'ৰ যে ডিউৰিং মাই প্ৰিপেৰেশ্যন মই যিও পঢ়োঁ মই যদি মই ভাবোঁ কিবা এটা ইম্পৰ্টেণ্ট হয় সেইটো মই লিখি যাওঁ মোৰ নোটছত। মই ভাবি লৈছিলোঁ কি ডেট আই উইল মেক মাই অ'ন নোটছ আৰু লাগিলে সেইটো কিছুমানে কয় কি মানে ছেইম লক্ষ্মীকান্তৰে পূৰা ৰেপ্লিকা এটা বুক এটা বনাই দিয়ে নিচিনা। আই ৱাজ লাইক আই ডোণ্ট কেয়াৰ, মই বুকে বনাম লাগিলে সেই এক্সেক্ট বুকে বনাম, বাট মই নোটছ লিখিম। চ' মই সেই নোটছটো মই মানে নিজে ইচ টপিক্সৰ নোটছ লিখিছিলোঁ ষ্টাৰ্টিঙত এণ্ড ষ্টাৰ্টিঙত একদম বাল্কি নোটছ হৈ গৈছিল। বাট ডেট ইজ দ্য পইণ্ট, ষ্টাৰ্টিঙত তোমাৰ বাল্কিনেছ থাকিব, বাট আফটাৰ এভৰি ৰিভিজন সেই নোটছৰ মোৰ ডিজিটেল নোটছেই আছিল বেচিকলি। মই মানে সেইটো সদায় কম ৱৰ্ডছ আৰু চেণ্টেঞ্চেছ অমিট কৰি আছিলোঁ উইথ এভৰি ৰিভিজন। চ' মোৰ ষ্টাৰ্টিঙত GS1ৰ কিবা এটা টপিকৰ ইফ মাই নোটছ ৱেৰ 15 pages
তো মোৰ ছেকেণ্ড ৰিভিজনত সেইটো মানে 13 14 10 কৰি মানে লাষ্টত মানে সেই 3 পেজত কনচাইজ হৈ গ'ল। চ' মানে মেইনছৰ একদিন আগত মানে মই সেইটো চালে মানে মোৰ আম, মানে মনত বহুত ইজি হৈ গৈছিল ৰিভিজনটো। আৰু এইবাৰ আৰু সেইটো মই যোৱা বছৰে বনাইছিলোঁ, যোৱা বছৰ এটেম্পটতে। আৰু এইবছৰ সেইটো লাভ মই এইবছৰ পালোঁ, সেইটো মই ভাবোঁ। বিকজ মানে এইবাৰ মোৰ বহুত লিমিটেড টাইম আছিল আৰু মোৰ একদম ষ্ট্ৰাকচাৰ্ড নাছিল এইবাৰ মানে প্ৰিপেৰেশ্যনটো। মই য'ত যেনেকৈ পাইছোঁ তেনেকৈ মানে পঢ়ি গৈ আছিলোঁ। বাট মই সেই নোটছটো যে বনালোঁ আৰু সেই নোটছবোৰ যে ৰিভাইজ কৰিলোঁ লাষ্ট ইয়েৰ, চ' সেইটো মোৰ এজড হৈ গ'ল মানে ব্ৰেইনত। আৰু চব ছাবজেক্টৰ এথিক্সে হওক বা GS5 হওক, আছাম হিষ্ট্ৰী বেলেগকৈ চব মানে মই মানে নিজৰ মানে যিও ইউটিউবত যদি মই কিবা এটা লেকচাৰ চাই আছোঁ, মোৰ ছাইডত সেই নোটছটো খোলা থাকে, মই সেইখিনি এড কৰি যাওঁ। তাৰপিছত আই মেক শ্যোৰ ডেট মই সেইটো ৰিভাইজ কৰোঁ। চ' মেইনছৰ মানে সেয়াই নোট মেকিং ৱাজ আই ফেল্ট মোৰ কাৰণে মানে সেইটো চবৰ কাৰণে নহ'ব পাৰে, মোৰ কাৰণে নোট মেকিং ৱাজ ভেৰি ক্ৰুচিয়েল ইজ হোৱাট আই ৰিয়েলাইজড। Right, so I think this must have cleared the confusion of a lot of aspirants, because people in this sea of PDFs and videos and all these things, people forget the basics, that the revision is what is going to save your skin on the last day. Revision and that clarity which revision brings about, that is the ultimate key here. So in your first attempt you had secured a rank of 242, which got you the Assam Accounts Service, and this year your rank was 18. So what was the difference that you think about? What was the difference in your approach? What new or what less did you do which brought about this change? Yeah. So, in terms of prelims, there was no difference of approach. মই যোৱাবাৰ যেনেকৈ কৰিছিলোঁ সেনেকৈ এইবাৰ মানে ইনফেক্ট মই বহুত কম টাইম পালোঁ পঢ়িবলৈ, মানে পঢ়া নাছিলোঁ বাৰু প্ৰিলিমছত, মেইনছত অলপ পঢ়িছিলোঁ। বিকজ প্ৰিলিমছ দি আহিয়ে মোৰ ইলেকশ্যন ডিউটি লাগিলে, আৰু মই এজ এ ষ্টেটিক ছাৰ্ভিলেঞ্চ টিম অফিচাৰ হিচাপে 33 days কণ্টিনিউছ আফটাৰ প্ৰিলিমছ ডিউটি কৰি আছিলোঁ, 12 hour shift, ডে এণ্ড নাইট। চ' তেতিয়া মই পাহৰি গ'লোঁ। তাৰপিছত ৰিজাল্ট ওলালে, তাৰপিছত মোৰ মনত পৰিলে কিয় মই প্ৰিলিমছ দিছিলোঁ এবাৰ। মানে সেই ইলেকশ্যন ডিউটিত মই ইমানেই কনজিউম হেৰি হৈ গ'ল, মই পাহৰি গ'লোঁ কি মানে প্ৰিলিমছৰ মানে টেনশ্যন যে ল'ব লাগে বা মেইনছৰ যে অলপ প্ৰিপেৰেশ্যন কৰিব লাগে, সেইটো মই পাহৰি গৈছিলোঁ। তাৰপিছত যেতিয়া ৰিজাল্ট দিলে, তাৰপিছত চালোঁ, আৰু মই আশা কৰিছিলোঁ বাৰু পাম বুলি, বিকজ মোৰ মানে 98 99 কিবা সেনেকুৱাই আহিছিল প্ৰিলিমছত স্ক'ৰ। চ' যেতিয়া ৰিজাল্ট আহিলে তেতিয়া হিট হ'ল অলপ, কি অ'কে, এতিয়া এমাহ ডেৰমাহ বা দুমাহ, ৰিজাল্ট কেতিয়া দিছিল মনত নাই বাৰু। আমাৰ জুলাই 26 27 28 আই থিংক মেইনছৰ ডেট আছে। চ' মই তেতিয়া ৰিয়েলাইজ কৰিলোঁ কি ডেৰমাহ দুমাহমানহে আছে। তাৰপিছত চ' মই মাক মাতিলোঁ আৰু, কাৰণ কাম কৰা, পঢ়া, ভাত বনোৱা চব একেলগে হোৱা নাছিল। চ' আই ৱাজ ভেৰি থেংকফুল, মা আহিলে, শ্বি হেল্পড মি আউট। আৰু সেই সেই মানে আই বট দেট allowed me to study অলপ আফটাৰ ৱৰ্ক। তাৰ চ' মই তেতিয়া ৰিয়েলাইজ কৰিলোঁ যে মই আগৰ দৰে মানে 10 12 ঘণ্টা এভৰিডে পঢ়ি থাকিব নোৱাৰিম। কিন্তু মই আৰু কিন্তু মই কৰিছিলোঁ যোৱাবাৰ। মই যোৱাবাৰ এভৰিডে মানে বহুত ডেডিকেটেড সেই ষ্টাডিটো কৰিছিলোঁ। মানে সেই গ্ৰিলটোৰ মানে আই ৱেণ্ট থ্ৰু দেট গ্ৰিল। চ' বাট ইট হেল্প মি দিছ টাইম। বিকজ চ' তেতিয়া মই ৰিয়েলাইজ কৰিলোঁ কি প্ৰায়ৰিটিজ কি হয়। মই প্ৰায়ৰিটিজ ভাবিলোঁ মেইনছৰ কাৰণে, আৰু এণ্ড আই নিউ দেট মেইনছ ৱাজ দ্য কি টু দ্য ৰেংক। আৰু এইবাৰ যিহেতু ইমানেই কম পষ্ট, যে মেইনছ যদি বেয়া হয়, ইণ্টাৰভিউ ভাল হ'লেও মানে একো আশা কৰিব নোৱাৰি। চ' মই এটা তোমাৰ এক্সপেক্টেশ্যন একদম জিৰ'ত হ'লোঁ। বিকজ নাজানো, মোৰ বহুত অলপ মানে এনেকুৱা আছিল কি মই চাগে কেতিয়াও নাপামেই আৰু, কিন্তু মানে এতিয়া পালোঁ যদি এবাৰ দি দিওঁ আৰু সেনেকুৱা নিচিনা। চ' মই সেইবোৰ নাভাবিলোঁ, পোৱা নোপোৱা মই নাভাবিলোঁ, মোৰ সময়ো নাছিল। তো মই প্ৰায়ৰিটিজ ভাবিলোঁ, প্ৰায়ৰিটিজ ইজ মেইনছৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছ যোনবোৰ আছিল। আৰু কাৰেণ্ট এফেয়াৰ্ছ তুমি যদি এবাৰ পেটাৰ্ণছবোৰ চোৱা প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছবোৰৰ, then you would realize that current affairs are যোনবোৰ কুৱেশ্যনছ সুধি আছে, both in prelims and mains, তোমাৰ contemporary questions current affairs বহুত হৈ আছে, and the trend is same for both UPSC and APSC. তুমি মানে যোৱা 2-3 বছৰলৈকে সুধি আছে কুৱেশ্যনছবোৰ, বহুতখিনি কুৱেশ্যনছ। এণ্ড ইনফেক্ট এইবাৰ UPSC মেইনছৰ কুৱেশ্যনছো এই লেবাৰ
কোডছ সেইবোৰৰ ওপৰত আহিছে J-Street বাট সেইবোৰ আমি যোৱা বছৰ পঢ়িছিলোঁ চ' মানে APSCটো সেনেকুৱা তোমাৰ বহুতখিনি হেৰি মানে কণ্টেম্পৰেৰী কুৱেশ্যনছবোৰ আহি আছে চ' মই ভাবিলোঁ মই মানে ষ্টেটিকটো পঢ়িবলৈ ইমান সময় নাছিল ষ্টেটিকখিনি আৰু মোৰ সেইখিনি অলপ মানে আছিলোঁ মোৰ মাইণ্ডত চ' মই কাৰেণ্ট এফেয়াৰ্ছখিনি মই SPMৰ একচুৱেলি চালোঁ মোৰ মানে কাৰেণ্ট এফেয়াৰ্ছৰ মানে বেছি নিউজ পেপাৰ মই ইমান মানে এইবাৰ এই এটেম্পটত মানে ইমান ৰিলিজিয়াছ ফ'ল' কৰিব নোৱাৰিলোঁ অলপ জাষ্ট গ্লান্স কৰোঁ আৰু মষ্টলি মই সেই SPMৰ মান্থলি কম্পাইলেশ্যন যোনটো আছিল সেইটোৰো মই নোটছ বনালোঁ বিকজ আই এম লাইক মই একোৱে নপঢ়োঁ এনেকৈ মানে মই PDF এটা মই স্কিম বা হেৰি নকৰোঁৱে মই যদি কৰি আছোঁ মই নিজে লিখিম আৰু মই নিজে নোটছ সেইটো মোৰ নোটছ মই বনামেই চ' মই সেই গোটেই চ' মই অফিচত কেতিয়াবা মাজে মাজে যদি টাইম পাওঁ সেই কাৰেণ্ট এফেয়াৰ্ছৰ সেই মই নিজৰ নোটছটো বনাই লওঁ সেইটোৰ পৰা তাৰপিছত সেই নোটছটো বনাই যেতিয়া হৈ যায় মই আই থিংক চ' মোৰ লাষ্ট ইয়েৰ যেনেকৈ মেইনছ আমাৰ জুলাইত হৈছিল চ' মোৰ জুলাইলৈকে আই ৱাজ ভেৰি আপডেটেড কাৰেণ্ট এফেয়াৰ নোটছ মোৰ আছিলে চ' সেইটো মোৰ ৰিভাইজ কৰিলোঁ আৰু তাৰপিছত আই থিংক আগষ্ট নে ছেপ্টেম্বৰৰ পৰা লৈ জুনলৈকে এই বছৰ 2024 জুনলৈকে যি মানে কাৰেণ্ট এফেয়াৰ্ছ আছিল মান্থলি মই তাৰ নিজৰ নোটছ বনালোঁ মেগাজিনছ পৰা চাই আছামৰ বেলেগকৈ ইণ্ডিয়াৰ বেলেগকৈ সেনেকৈ আৰু সেই নোটছবোৰ মই সেয়া ৰিপিটেড আকৌ ৰিভিজন কমাই গৈ চব ওৱান ৱৰ্ড ওৱান লাইন কৰি দিলোঁ গোটেই দুবছৰৰ মানে কাৰেণ্ট এফেয়াৰ্ছখিনি আৰু সেইখিনি মই মানে যেতিয়া সময় পাওঁ চাওঁ পঢ়োঁ ফোনত হেৰি কৰি থাকিলেও চাওঁ ৰাতিপুৱা শুই উঠি সেইখিনিকে চাওঁ নিউজ পেপাৰ পঢ়াৰ বাহিৰে নিউজ পেপাৰ পঢ়াকৈ মই সেইকেইটা চাই দিওঁ কিন্তু মই এতিয়া কৈছোঁ মই নিউজ পেপাৰ মানে ইম্পৰ্টেঞ্চটো কৈছোঁ হা কি যে পঢ়িব লাগে মই এইবাৰ ইমান পঢ়া নাছিলোঁ বাট এইবাৰ যেনেকৈ তোমাৰ কুৱেশ্যনছবোৰ মেইনছৰ কুৱেশ্যনছ কিছুমান আছিল প্ৰজেক্ট চিটাৰ ওপৰত কিয় মৰি আছে আৰু সেইটোতো কোনো কাৰেণ্ট এফেয়াৰ্ছত মই পোৱা নাছিলোঁ কোনো মেগাজিনছত বাট মোৰ মনত আছে মই যোৱা বছৰ বা যোৱাৰ আগৰ বছৰ কোনোবাত মানে যোৱা বছৰ আই থিংক এই নিউজ পেপাৰত মানে আৰ্টিকল পঢ়ি আছিলোঁ কি তোমাৰ ৰেডিঅ' কলাৰিং ইনফেকশ্যন সেইবোৰৰ কাৰণে হৈ আছিল আৰু সেইবোৰ তুমি মেগাজিনছ পৰা নোপোৱা সেইবোৰ তুমি নিজে যেতিয়া when you diligently read নিউজ পেপাৰ্ছ তেতিয়া তুমি মানে সেই কুৱেশ্যনছবোৰ আনচাৰ কৰিব পাৰিবা তেতিয়া আৰু যেনেকৈ তোমাক সুধিছিল প্ৰজেক্ট চিটাৰ কোন অথৰিটিয়ে চায় ত' সেইটো NTCA বুলি মোৰ নিজে মানে আহি গৈছিল সেইটো কিতাপ পঢ়া নাছিলোঁ সেইখিনি মানে কোনো মেগাজিনছত বা হেৰিত পঢ়া নাছিলোঁ বাট মানে তুমি নিউজ পেপাৰ পঢ়ি থাকা সেইবোৰ ইউ কাম এক্ৰছ অল দিছ কি ৱৰ্ডছ অল দ্য টাইম চ' ইট বিকামছ ইয়ৰ ছেকেণ্ড মেমৰি ইউ ডোণ্ট হেভ টু ষ্টাডি ফৰ ইট চ' সেনেকুৱা চ' সেইটো মানে মোক নিউজ পেপাৰ ইম্পৰ্টেঞ্চটো কৈছোঁ বিকজ আই থিংক ইফ এন এক্সপিৰিয়েঞ্চ দে শ্বুড ৰিড নিউজ পেপাৰ এভৰি ডে চ' মই এইবাৰ অলপ মোৰ মানে ডিষ্ট্ৰাক্ট হৈ গ'ল চাইকেলটো বাট বিকজ মোৰ তেতিয়া প্ৰায়ৰিটি আছিলে কি মই নিউজ পেপাৰত মই 2 ঘণ্টা মই নিজৰ ডেৰ দিব নোৱাৰিম বিকজ আই অলৰেডি হেভ টু ডেডিকেট চ' মাছ অফ মাই আৱাৰ্ছ টু মাই ৱৰ্ক চ' সেইটো মই স্কিপ কৰি কিনে সেইটো কাৰণে মই যোনটো কম্পাইলেশ্যন আছিল সেইটোকে মই ৰিভাইজ কৰি আছিলোঁ এভৰি ডে এণ্ড তাৰপিছত তোমাৰ আৰু এটা আছিল কি মই চব পেজ লিখিম এইবাৰ লাষ্ট ইয়েৰ মই 15 মাৰ্কছৰ মানে মই কিছুমানত 4 পেজ লিখিলোঁ বাট কিছুমানত মই 3 পেজে লিখিলোঁ বিকজ UPSC 3 পেজ থাকে এণ্ড আই এজিউমড কি সিহঁতে 4 পেজ দি দিছে বাট মানে 3 পেজ লিখিলেও চাগে হেৰি হৈ যাব এণ্ড বাট এইবাৰ মই মানে তাৰপিছত মোৰ লগৰ যুৱৰাজ গগৈ সি যোৱা বছৰ APS পাইছিল তাক মই সুধিলোঁ কি তই পূৰা লিখিছিলি নে গোটেইখিনি পেজ আৰু সি ক'লে কি সি পূৰা লিখিছিল তেতিয়া আই ৱাজ লাইক মই এবাৰ চব লিখিম যিমান মই গোটেইখিনি পেজ ফিল কৰিম মোৰ মানে চ' going to the mains I was like I will um, fill all the 4 page and of course 2 page to fill কৰিব লাগিব and মই মানে বহুতখিনি পইণ্টছ লিখিম মই মানে পইণ্টছ অভাৰফ্ল' কৰি দিম সেইটো মানে অফক'ৰ্ছ ননচেন্স নিলিখোঁ বাট মানে তোমাৰ যিমান পাৰোঁ মানে পইণ্ট মানে ডায়েগ্ৰাম সেইবোৰতো থাকিবই বাট মানে তোমাৰ ডাইভাৰ্ছ পইণ্টছ আৰু সেইবোৰ আনিম আনচাৰ্ছবোৰত চ' মানে তোমাৰ যদি 10 মাৰ্কৰ কুৱেশ্যন হয় মানে 10টামান পইণ্টছটো লিখিব মানে মই ট্ৰাই কৰি আছিলোঁ মানে কৰিছিলোঁ আৰু যদি 15 মাৰ্কছৰ হয় তেন্তে মানে 4 পেজ ইনক্লুডিং ইনট্ৰডাকশ্যন আৰু তোমাৰ কুৱেশ্যনছবোৰ বহুত ভেৰিয়াছ পইণ্টছত থাকে ন কুৱেশ্যনছ আৰ অলছ' ভেৰি ছেকশ্যন ৱাইজ চ' গোটেইখিনি ইচ ছেকশ্যন ভালকৈ আনচাৰ কৰিবলৈ তুমি বিকজ তুমি এক্সামত মানে ইমানে আৰু আজিকালি কুৱেশ্যনছবোৰ ইমান দীঘল থাকে চ' ইউ কেন মিছ আউট কুৱেশ্যনছ চ' সেইবোৰ মানে বহুত মই মাইণ্ডফুল আছিলোঁ মই এইবাৰ মানে নীতি গৃতিবোৰতকৈ মই অলপ বাৰ্ডাই ভিউ ল'লোঁ আৰু মানে যেনেকৈ প্ৰায়ৰিটিজবোৰ চালোঁ তাৰপিছত মোক কাৰেণ্ট এফেয়াৰ্ছৰ ইনক্লুডেড তাৰপিছত আছাম বাজেটটো মই বহুত ভালকৈ বাজেটৰ নোটছ বনালোঁ আছাম বাজেট ইণ্ডিয়া বাজেট চবৰ মই নোটছ বনালোঁ সেইখিনি মানে এক্সামৰ আগে মই সেইখিনি পঢ়িলোঁ আৰু সেইখিনিৰ পৰা বহুতখিনি কমন পালোঁ মই কুৱেশ্যনছ আই থিংক আছাম বাজেটৰ পৰা
বহুত তোমাৰ ইণ্ডিয়া বাজেটৰ পৰাও ৰেলৱে কৰিডৰ্ছ যোনটো 3 ৰেলৱে কৰিডৰ্ছ সেইবোৰ কুৱেশ্যনছ সেইবোৰ মানে চব মোৰ মনত হৈ গ'ল সেই বাজেটটো পঢ়িয়ে চ' আৰু এছে চ' লাষ্ট ইয়েৰ মই নোপোৱাৰ মানে কম ৰেংক হোৱাৰ ৰিজন ৱাজ এছে এণ্ড চ' এইবাৰ মানে I tried to focus on essay. So মানে মই এছেত এনেকুৱা ট্ৰাই কৰিলোঁ যে কেনেকৈ মানে অলপ বেইট টাইপ দিব পাৰোঁ অলপ কেনেকৈ মানে ড্ৰ ড্ৰ দ্য পাৰ্চন হুজ চেকিং চ' মানে কেনেকৈ অলপ মানে ফেঞ্চি হেৰি কৰি কিনি অলপ মানে চাইকলজিকেল অলপ হেৰি টুইষ্ট এণ্ড টাৰ্ণছ দি কেনেকৈ মানে হেৰি এংগেজ কৰি থ'ব পাৰোঁ এছেট চ' মই সেইবোৰত মানে এবাৰ বেছি ফ'কাছ কৰিলোঁ আৰু মানে অকল বহি পঢ়ি থকাতকৈ চ' দেট ৱাজ what I did somewhat differently আৰু Okay, so basically we can say that it was a build up. It was a like your years of preparation that you have given, all of this has culminated into your rank 18. It exactly. was, yeah, and of course there have been some learning from the mistakes also, like you said about the essays and all. So I think that was quite clear. So the one more thing which you have already mentioned, but I would still like take you back to it. Coming to the mock tests, how important do you think mock tests are? Rather than that, how many number of mock tests do you think is important? You have already said that you did appear for them. So how many for each stage? Of course, there is no set rule and set number. There can never be, and it is very subjective. It depends upon person to person. But প্ৰিলিমছৰ কাৰণেতো মোৰ মতে mock is very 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 crucial. Like without mocks, I don't think it will be easy for me at least or anyone like most of the candidates to clear. So prelims mocks are like I think 70% contribution. Of course, you will have to study and those things, but তোমাৰ mocks দিবই লাগিব because 100 questions, each questions আৰু আজিকালি মানে এটা কুৱেশ্যনতে তোমাৰ 5টা 6টা questions থাকে। So সেইটো মানে তোমাক পঢ়ি কিনি এনালাইজ কৰি আনচাৰ কৰা it's very tough in the exam hall and when মানে time is so crucial মানে every second counts সেই নেকটো মানে আহিব লাগিব আহি মক্স দিলেহে মানে সেইটো আহিব পাৰে আৰু চ' মক্স প্ৰিলিমছৰ কাৰণে মই যেনেকৈ কৈছিলোঁ মই সেই 3 months কণ্টিনিউৱাছ 7টা বজাত উঠি কিনি এভৰি ডে দি আছিলোঁ আই থিংক অকল ছানডে বন্ধ হয় আৰু মই দুদিন মিছ কৰিছিলোঁ বিকজ মোৰ কাজিন বাৰ বিয়া আছিলে সেই দুদিন চ' মানে সেই ৰাতিপুৱা 7টাত উঠি কিনি মই মক দিব পৰা নাছিলোঁ আৰু বিকজ ৰাতি লেট হৈ গৈছিল বিয়াত চ' মই সেই 3 monthsত থাকে সেই দুদিনহে চাগে এনেকৈ মিছ কৰিছোঁ সেই যোনটো SFG প্ৰগ্ৰাম আছিল আৰু চ' এনেকৈ মোক কাউণ্ট কৰা নাই অফক'ৰ্ছ কিমান মক দিছোঁ নাই দিয়া বাট মানে ভালেমান দিছিলোঁ প্ৰিলিমছ কাৰণে এণ্ড আই থিংক দিব লাগিবই এণ্ড অলছ' লাইক ইমান আজিকালি কম্পিটিশ্যন ইমানে কাট থ্ৰ'ট হৈ গৈছে মানে ইভেন APSCত মানে অসমত আমাৰ ইমান বেছি কম্পিটিশ্যন হৈ গৈছে চিভিল ছাৰ্ভিচেছৰ ৰিচেণ্টলি উইচ ইজ এ ভেৰি গুড ট্ৰেণ্ড একচুৱেলি বাট চ' সেই কম্পিটিশ্যনটোত মানে তোমাৰ আহি হেৰি কাট অফ ক্লিয়াৰ কৰিবলৈ আই থিংক ইউ নিড টু গিভ মাৰ্কছ এণ্ড সেইটো আৰু তোমাৰ সেইটো দেট ইজ আই থিংক ওৱান টাইম ৱৰ্ক বিকজ মই সেই তেতিয়া যে সেই 3 months দিলোঁ তাৰপিছত এইবাৰ মই একো মক্স দিয়া নাই এইবাৰ প্ৰিলিমছৰ আগত মানে মই মক্স দিয়াৰ হেৰিত নাছিলোঁৱে অৱস্থাত নাছিলোঁ মই বহুত মানে চিক আছিলোঁ মানে মোৰ ভাইৰেল হৈ গৈছিল আৰু মই এণ্টিবায়'টিক খাই খাই মানে সেই পৰীক্ষা দিছোঁ আৰু চ' কিন্তু সেইটো থাকি যায় সেইটো মাচেল মেমৰি হৈ যায় সেইটো তোমাৰ মানে it becomes a part of your who you are when you go through so like that intense like mock giving every day for an extended period of time বাট অফক'ৰ্ছ মই এইটো কোৱা নাই যে ষ্টাৰ্টিং এতিয়া যোন কেণ্ডিডেট যদি আহিছে পঢ়িবলৈ আৰু সিহঁতি চিধা কালিৰ পৰাই মক দিয়া ষ্টাৰ্ট কৰে নহয় তোমাৰ মানে ষ্টেটিক হেৰিটো বহুত ক্লিয়াৰ হ'ব লাগিব মানে ৰিপিটেড ৰিভিজনছ কৰি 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 তুমি মক দিব লাগিব আৰু মানে এতিয়া যেনেকৈ বহুত থাকে যোনে মক দি কিনি মক্সবোৰ আকৌ দে গ' বেক টু দ্য মক্স সেইটো ৰিভাইজ কৰে মই সেইটো কৰা নাছিলোঁ সেইটো আই থিংক সেইটো ডিপেণ্ড কৰে আৰু মই সেইটো মানে এনেকুৱা লাগিলে মানে সেইটোত আকৌ 2-3 ঘণ্টা গুচিয়ে যায় আৰু চ' মানে গোটেই সেই কুৱেশ্যনছবোৰ আকৌ ৰিভাইজ কৰা বাট অফক'ৰ্ছ মই চাইছিলোঁ কি মই কেনেকৈ মিষ্টেক কৰিছোঁ আৰু মানে কেনেকৈ সেইটো মই কিয় সেই এইটো আনচাৰ ক্লিক কৰিলোঁ আৰু কিয় মই বেলেগ নকৰিলোঁ আৰু সেইটো কিয় ভুল হ'ল বা কিয় ৰাইট হ'ল সেইবোৰ এনালাইচিছ লাগিব আৰু সেইবোৰ মক্স পৰাই আহে মেইনছৰ কাৰণে মই লাষ্ট ইয়েৰ মেইনছৰ হেৰি টেষ্ট চিৰিজটো জইন কৰিছিলোঁ SPMৰে তাত মই প্ৰথম
আই উইল বি ভেৰি অনেষ্ট, মই ইমান ৰেগুলাৰ নাছিলোঁ। মই গৈ চাগে দুবাৰ তিনিবাৰ এনেকৈ গৈ কিনি দিছোঁ, তেতিয়া মই গুৱাহাটীত আছিলোঁ মানে। আৰু আহ, দুবাৰ তিনিবাৰ এনেকৈ দিলোঁ, দুটা তিনিটা এনেকৈ এক্সাম দিলোঁ, আৰু তেতিয়া আই থট মানে পাৰি যাম, আনচাৰ ৰাইটিং পাৰি যাম। বাট মানে মোৰ মেইন পইণ্ট ৱাজ কি সেই টাইম উইদিন 3 আৱাৰ্ছ 20টা কুৱেশ্যনছ কমপ্লিট কৰিব পাৰিম নোৱাৰি সেইটো ডাউট আছিলে। আৰু সেইটো মক চকত মই পৰা নাছিলোঁ, টু বি ভেৰি অনেষ্ট। মই যেতিয়া ফাৰ্ষ্ট ফাৰ্ষ্ট সেই মক্সবোৰ দি আছিলোঁ, মোৰ চাগে 10টা বা 12টা এনেকৈ ষ্টাৰ্টিঙতো সেই 10টাও হোৱাই নাছিলে এনেকুৱা। মই ভাবিলোঁ কি এনেকৈতো কেনেকৈ হ'ব, 10টা কুৱেশ্যন যদি মই অকল কৰি আহোঁ। কিন্তু মানে এক্সামত মানে হেৰিটো আহি যায়, নাজানো ক'ৰ পৰা কিবা এটা ডিভাইন ইণ্টাৰভেনশ্যন, যে ইউ চামহাও ইউ ইউ কমপ্লিট অল দ্য কুৱেশ্যনছ এণ্ড অল দ্য হেৰিখিনি। চ' এইবাৰটোতো মেইনছৰ মানে তোমাৰ চাগে ফ্ৰী ইনিচিয়েটিভ এটা আছিল নেকি লাষ্ট ইয়েৰ ষ্টুডেণ্টছৰ কাৰণে। চ' মই সেইটো এনৰোল কৰিলোঁ, আৰু টু বি ভেৰি অনেষ্ট মই এটাও দিব নোৱাৰিলোঁ বিকজ মানে মই জাষ্ট এখন লিখিছিলোঁ, আৰু সেইটো মই আপলোডো নকৰিলোঁ বিকজ মানে টাইম নাছিল আৰু স্কেন কৰি কিনে সেইবোৰ আপলোড কৰি থাকিবলৈ। মই এবাৰ এটাই লিখিলোঁ, তাৰপিছত ভাবিলোঁ কি ঠিক আছে মই এবাৰ মানে পাৰিম মানে অলপ মানে মই গম পাই গ'লোঁ কেনেকৈ কি এনেকৈ ৰহন চহন লগাই কিনে কেনেকৈ কি লিখিব লাগে আৰু কি ভাল পায়। চ' সেইখিনি মই যেতিয়া নিজৰ ওপৰত সেই কনফিডেঞ্চটো আহিলে কি আছেতো পাৰিম। তাৰপিছত মেইনছৰ কাৰণেতো মই জাষ্ট আই থিংক মানে মই এনেকৈ বহি টেষ্ট চিৰিজ লিখা নাছিলোঁ, বাট মই আনচাৰ্ছ এনেকৈ এনেই নিজে মানে কপিত পইণ্ট ৱাইজ লিখি আছিলোঁ। কিবা এটা টপিক ভাবোঁ, আৰু সেইটো মই লিখি যাওঁ কেইটা পইণ্ট এনেই, আৰু জাষ্ট লাইক ৰাফ ৱৰ্ক। সেইটো মই মানে অলপ কৰি আছিলোঁ। কিন্তু মই সেই বহি কিনি 3 ঘণ্টা বহি মই এইবাৰ সেনেকৈ দিয়া নাছিলোঁ। Sudha, I think we have had an at-length discussion about the prelims and the mains. Before I ask you about your interview preparation, is there anything else that you would like to add before we change the subject? So mains, I think there was also one thing that I realized, মই হেৰি ভুল নহয়, মই ভালকৈ কৰা নাছিলোঁ যোৱা বছৰ মেইনছ দিওঁতে, যে মই ৰিয়েলাইজ কৰিলোঁ মোৰ কুৱেশ্যনৰ আনচাৰ্ছবোৰ বহুত UPSC টাইপ, মানে নেশ্যনেল পিকচাৰ মানে মই প্ৰেজেণ্ট কৰি আছিলোঁ আনচাৰ্ছবোৰত। আৰু মই আনলেছ কুৱেশ্যনবোৰ মানে অসমৰ স্পেচিফিক সুধিছে, মই সেই অসমৰ এংগলকেইটা অনা নাছিলোঁ। তো এইবাৰ মানে সেয়াই মেইনছৰ মানে প্ৰিপেয়াৰ কৰি থকা সময়ত, মানে যেনেকৈ মই কৈছিলোঁ যে মই ছেট মানে এটা ছেট হেৰি থাকিব কি মই মানে বাজেট পঢ়িম হেৰি পঢ়িম, তো মই এইটো আছিল তাত ইনক্লুডেড কি মই এইবাৰ আনচাৰ্ছত আই আই উড মেক শ্যোৰ কি কুৱেশ্যনটো যদিও অসমৰ বিষয় নহয়, একদম বেলেগে কুৱেশ্যন, বাট আই উড এড মানে অসমৰ কিবা এটা, মানে হাউ আছাম উইল গেট এফেক্টেড, অৰ হাউ আছাম কি, মানে কিবা এটা কিবা লাগিলে কেছ ষ্টাডি এটা দি দিওঁ লাষ্টত। চ' মানে চব কুৱেশ্যনতো অফক'ৰ্চ পচিবল নহ'ল, বাট আই থিংক এইবাৰ মই মেজৰিটি মানে মোৰ কুৱেশ্যনটো পঢ়োঁ, তাৰপিছত মোৰ চিধা অসম এংগলটো মানে মই অসম এংগলত গুচি যাওঁ কুৱেশ্যনটো পঢ়ি কিনি কি কেনেকৈ কি হয়, যোনবোৰ কুৱেশ্যনছ মানে হেৰিত নাছিল, অসম স্পেচিফিক নাছিল। চ' সেইটো মানে এইবাৰ মই আই মেড শ্যোৰ কি ৱাইল আনচাৰিং সেই পইণ্টছটো দিওঁ, বা সেইটো এটা বেলেগকৈ ছেকশ্যন এটাই লিখি দিছিলোঁ কি মানে আছাম কেছ বা সেনেকুৱা নিচিনা আৰু। চ' সেইটো এটা আছিল। আৰু এথিক্সৰ মই কোৱা নাই, ডিছকাছ কৰা নাই, কিন্তু এথিক্সৰ মই ক'ব বিচাৰোঁ বিকজ এথিক্সৰ মোৰ লাষ্ট ইয়েৰ 115 আছিল স্ক'ৰ, এণ্ড ইট ৱাজ আ ভেৰি গুড স্ক'ৰ এট দেট টাইম। এণ্ড এথিক্সৰ কাৰণে মই আই থিংক একাউণ্ট ছাৰ্ভিচো পালোঁ। বাট চ' আই ৰিয়েলাইজ ডেট এথিক্সটো মোৰ এটা ষ্ট্ৰং ছুট হয়। এণ্ড মই সেইটো ৰিয়েলাইজ কৰিলোঁ কি মই কি কৰিছিলোঁ, বিকজ এথিক্স পেপাৰ বহুতৰ কমপ্লিট নহয়, বিকজ ইটছ এ ভেৰি লেংদি পেপাৰ। চ' এথিক্সৰ মোৰ ষ্ট্ৰেটেজি সেয়াই আছিলে যে প্ৰথমটো কেছ ষ্টাডিজ কৰিম। প্ৰথম আই ডিভাইডেড 1.5 ঘণ্টাকৈ ডিভাইড কৰিছোঁ, আৰু প্ৰথম কেছ ষ্টাডিজ 6টা নে কেইটা আছিল, সেইখিনি মানে যেতিয়া পেপাৰ আহি যায় ন, তুমি যেতিয়া পেপাৰ পোৱা তেতিয়া তুমি মানে কেছ ষ্টাডিজটো পঢ়ি ল'ব পাৰা অলপ। এখন কেছ ষ্টাডিজো মানে টাইম ষ্টাৰ্ট হোৱাৰ আগে আগে অলপ মানে চাই ল'ব পাৰা তুমি কেছ ষ্টাডিজকেইটা। চ' এটা কেছ ষ্টাডিজ যদি তুমি এনেকৈ পঢ়ি লোৱা, তোমাৰ সেই বহুতখিনি টাইম বাচি যায়, বিকজ কেছ ষ্টাডিজবোৰ বহুত দীঘলীয়া থাকে কিছুমান। চ' মানে সেই 1.5 ঘণ্টাত আই থিংক 10 নে 15 মিনিটছ আই থিংক আই কণ্ট্ৰিবিউটেড ফৰ ইচ কেছ ষ্টাডি। আৰু মানে সেই ঘড়ীত মানে কাটাই কাটাই চাই চাই মানে সেই কেছ ষ্টাডিজকেইটা গোটেইখিনি সেনেকৈ লিখা, আৰু যোনবোৰ 10 মাৰ্কৰ কুৱেশ্যনছ থাকে সেইবোৰত মানে তোমাৰ এক্সাম্পলছ দিয়া। চ' মোৰ মানে এটা টেমপ্লেট আছিল এথিক্সৰ উইথ কীৱৰ্ডছ এণ্ড এক্সাম্পলছ অলছ' লাইক ইণ্ডিয়া আৰু অসম দুটাৰ বেলেগ বেলেগকৈ মানে, আৰু অসমৰ যিমান পাৰোঁ সিমান অসমৰ এক্সাম্পলছ মই অলৰেডি মোৰ সেই টেমপ্লেটটো আছিলে, সেই টেমপ্লেটটো মই চাই থাকোঁ আৰু যি কৰি মানে ভাত খালেও এনেই এবাৰ স্ক্ৰল কৰি চাওঁ এক্সাম্পলছ লয়। এণ্ড আই থিংক এথিক্সৰ আনচাৰ মানে তুমি যদি ভাল আনচাৰ কনচিডাৰ হয়, তাত তোমাৰ মানে এক্সাম্পলছ দিবই লাগিব বহুতখিনি মানে সেনেকৈ।
যিও সোধে তোমাক উইথ এক্সাম্পলছে সোধে আৰু নুসুধিলেও মানে তোমাক আনলেছ ইউ গিভ এক্সাম্পলছ মানে তোমাৰ আই থিংক ভাল স্ক'ৰ নহ'ব। চ' সেই টেমপ্লেটটো মানে মোৰ কাৰোবাৰ পৰা মই UPSC কোনোবা আই থিংক টপাৰ আছিলে তাৰ পৰা মই ল'লোঁ, টেমপ্লেটটো ল'লোঁ আৰু তাত মই নিজে তাৰপিছত এড কৰি গ'লোঁ আৰু সেই গোটেই 1 year মই সেই এডে কৰি থাকিলোঁ আৰু এক্সাম্পলছ নিউজ পেপাৰত পঢ়োঁ বা কিবা যদি মোৰ এনেই শুই থাকিলে যদি কিবা এটা মনত পৰি যায় তাৰপিছত মই সেই এক্সাম্পলছ লিখি দিওঁ আৰু সেইটো মানে ৰিপিটেড ৰিভিজনছ কৰিছিলোঁ। চ' এইবাৰো এথিক্সত মই মানে বহুতখিনি এক্সাম্পলছ সোমাইছোঁ মানে ইচ মানে আনচাৰ্ছত আৰু চ' সেইটো আই থিংক অলপ ফেভাৰ্ড হ'ল। Okay, da. So now that we have discussed that, so I would now like to ask, what was your approach for the interview? আপনার কিবা special বা any specific preparation that you took for the interview part? প্ৰেপাৰেশ্যনটো নাছিল। মই এনেকৈ ভাবিছোঁ মানে মোৰ মতে ইণ্টাৰভিউ ৱাজ অলৱেজ আই বিলিভড মাই ষ্ট্ৰং ছুট। চ' মানে um, uh, নিজৰ বিকজ ইণ্টাৰভিউ তোমাৰ ইজ এবাউট ইয়ৰ পাৰ্চনেলিটি এণ্ড ইফ ইউ আৰ কনফিডেণ্ট এবাউট ইয়ৰ পাৰ্চনেলিটি এবাউট ইয়ৰ থটছ ইফ ইউ আৰ ক্লিয়াৰ উইথ ইয়ৰ থটছ তুমি কি চ' সেইখিনি সেইখিনি মানে ইমান হেৰি মানে বেলেগকৈ মই একো প্ৰিপেয়াৰ কৰা নাছিলোঁ। কিন্তু তোমাৰ ইণ্টাৰভিউত তুমি এপ্লাই কৰিবলৈ তোমাৰ কিছুমান ছেট অফ থাকে কি মানে ছামথিংছ উইচ ইউ মাষ্ট ডু, যেনেকৈ তোমাৰ নিজৰ বিষয়ে ভালকৈ ইন ডেপ্থ নলেজটো, তোমাৰ নামৰ মিনিং এণ্ড অল সেইবোৰ মানে বহুত এক্সপেক্টেড লাইনছত থাকে ন কুৱেশ্যনছবোৰ। ইণ্টাৰভিউ কুৱেশ্যনছ আৰ অলৱেজ ভেৰি মানে তোমাৰ বহুত এক্সপেক্টেড লাইনছতে থাকে, যেনেকৈ তোমাৰ কিয় তুমি ইয়াত আহিছা, তোমাৰ যদি বেকগ্ৰাউণ্ড বেলেগ তুমি ইয়াত কিয় আহিছা, কিয় ছেটিছফাইড মানে কিয় ইয়াত জানো তুমি ছেটিছফাইড হ'বা, ছেটিছফেকশ্যনো থাকিব জানো এনেকুৱা এইটো ছাৰ্ভিচত প্ৰাইভেটৰ পৰা আহি কিনি। এণ্ড মানে তুমি গাঁৱত থাকিবা, হেৰিত থাকিবা, তুমি IT থাকিলে তুমি বিগ চিটিজ এণ্ড ইভেন ফৰেন থাকিব পাৰিলা হয়। চ' সেইবোৰ এক্সপেক্টেড লাইন অফ কুৱেশ্যনছ আৰু সেইবোৰ কি কয় সেইখিনিত মই প্ৰিপেয়াৰ কৰি গৈছিলোঁ। আৰু কিছুমান চ' ইণ্টাৰভিউত মই ChatGPT বহুত ইউজ কৰিলোঁ। মোৰ ফ্ৰেণ্ড এটাৰ GPT-4 API আছিল, চ' মই সেই API-টো বৰো কৰিলোঁ আৰু মানে বিকজ ChatGPT তোমাৰ পুৰণা দিয়ে ন হিষ্ট্ৰী হেৰিখিনি, কাৰেণ্ট এফেয়াৰ্ছ এটা ইটছ এ লিমিটেড তাৰ মানে হেৰি মাৰ্কছ, বাট GPT-4 API-টোত মানে তোমাৰ ফুল সেইটো পেইড আছিল মানে সিহঁতি তাই পে' কৰিছিলে সেইটো আৰু শ্বি গেভ ইট টু মি। চ' মাই গুড ফ্ৰেণ্ড সুস্মিতা, চ' তাইক মই খুজিলোঁ API-টো এণ্ড মই তাৰপিছত মই এজ এ ইণ্টাৰভিউৱাৰ মই নিজক ইভেলুৱেট কৰিছিলোঁ মানে কি মই সুধিম, মই এইটোতো ইছ্যুজৰ কথা সুধোঁ আৰু কি ৰিপ্লাই দিয়ে চাওঁ, এণ্ড তাৰপিছত যদি কিবা মোৰ ভাল লাগে পইণ্টছ সেইটো মই নিজৰ মানে হেৰিত এড কৰোঁ। চ' মানে এইবাৰো আই থিংক চিন্স মোৰ ওচৰত টাইম নাছিল, চ' মানে যিমান মানে হেৰি টাইম আছিল মই মক এবাৰ নিদিলোঁ একো, বিকজ আই ৱাজ লাইক সেইবোৰ মানে মই ভাবিলোঁ যে আই ডোণ্ট নিড ডেট আৰু মানে ইমান মোৰ ফ্ৰুটফুল নাছিল লাষ্ট হেৰিটোতো। চ' ভাবিলোঁ মই নিজে কুৱেশ্যনছবোৰ নিজকে সুধি থাকোঁ, কি আনচাৰ নিজে আনচাৰ লিখি থাকোঁ, সেইটোৱে কৰিলোঁ। আৰু এইবাৰ ইণ্টাৰভিউ ৱাজ একদম শ্বৰ্ট এণ্ড চুইট, মানে তোমাৰ 15 মিনিটছৰ আছিল, ভেৰি শ্বৰ্ট ভেৰি চুইট, মানে বহুত ভাল লাগিল। একো তোমাৰ মানে ষ্টেটিক কুৱেশ্যনছ এনেকুৱা একো নাছিল, তোমাৰ চব চিটুৱেশ্যনেল বেছড আৰু ইট ৱাজ লাইক এ কনভাৰছেশ্যন। মই গ'লোঁ, ছাৰ মানে সেইখিনি মানে ঘৰৰ কথা সুধিলে হেৰি, তাৰপিছত আকৌ মানে কিছুমান চিটুৱেশ্যনেল কুৱেশ্যনছ সুধিলে এণ্ড বাজেটৰ কেইটামান কুৱেশ্যন সুধিছিল বাৰু এটা দুটামান, আৰু তাৰপিছত সেইটো সেনেকৈ শেষে হৈ গ'ল। মানে বহুত মই আহি বহি কিনি মানে ছেটেল ইন হৈছিলোঁ যে আৰু ইণ্টাৰভিউ শেষে হৈ গ'ল আৰু। চ' ইট ৱাজ ভেৰি ফ্ৰেণ্ডলি, ভেৰি কৰ্ডিয়েল আছিল এক্সপিৰিয়েঞ্চটো আৰু। So overall আপোনাৰ যোনটো মানে basic personality based aptitude and your general knowledge was enough to sail you through the interview. Okay, da. So with this we have আৰু almost come to. অ'কে, Oh, চৰি, yeah, ওৱান yeah, থিং আই sure. উড লাইক অলছ লাইক টু এড, কি মানে Yeah, তোমাৰ sure. ইণ্টাৰভিউটো মানে কিছুমান কুৱেশ্যনছবোৰ যেনেকৈ মই যেনেকৈ তোমাক যদি মানে কিছুমান কুৱেশ্যনছ থাকে যাৰ আনচাৰ্ছ আৰ মানে যাৰ আনচাৰ ইজ নট ছাবজেক্টিভ, মানে চ' যেনেকৈ তোমাক যদি সোধে কি চিভিল ছাৰ্ভেণ্ট এজনৰ কি কি কোৱালিটিজ থাকিব লাগে, চ' মানে তুমি সেইটো ফাৰ্ষ্ট ইণ্টেগ্ৰিটি বা অনেষ্টি ক'বই লাগিব, এণ্ড দেট ইজ দ্য ৰাইট আনচাৰ, ইভেন ইফ মানে ইউ বিলিভ অৰ নট বা ৱাট এভাৰ, কিন্তু সেইটো দেট ইজ দ্য ৰাইট আনচাৰ, দেৰ ইজ ন' আদাৰ আনচাৰ,
because number one is integrity and honesty. তাৰপিছত every other good qualities will follow, leadership হওক বা compassion হওক বা empathy হওক। চ' আৰু সেইবোৰ কিন্তু চাই অলপ মানে তোমাক সুধি তোমাক মানে সিহঁতি জাজ কৰিব কি মানে তুমি সেই বস্তুটো আছেনে নাই তোমাৰ। চ' তোমাক সুধিব। আৰু যেনেকৈ মোক এবাৰ এটা কুৱেশ্যন সুধিছিল আৰু লাভ আৰু জাষ্টিছৰ মাজত হোৱাট উড ইউ প্ৰিফাৰ, এণ্ড মোক এটা হাইপথেটিকেল এক্সাম্পল এটা দিব ক'লে চিনেৰিঅ'ৰ, এণ্ড ৱাই আই উড চুজ দেট এনেকুৱা। চ' সেই বস্তুটো সিহঁতি মানে চায় মানে কেণ্ডিডেটৰ ইজি অনেষ্ট। Okay. Okay, so with this, we have almost come to the end of our set of questions. The one last thing that I have in my mind is, what is your advice for all the people who are still in the process for a long period of time, or even for those who are starting out, because it is a very tedious, rigorous process. It is not for the it is not something that is going to bring you instant gratification. You have to toil, and you have to it is, and even after putting in all that you could, you might come back empty handed. Yeah, So yeah. what was your overall what was your mindset like while you were preparing, while there was, after you got the first job as the assistant accounts, then you still had like a backup option. Now you were only trying to improve your rank. So but before that, when you were in a phase where there was nothing that you were looking forward at, and you had left your IT career back, so that was also a phase that you have been through. I think that is a situation where almost what, some 60-70% of the aspirants would find themselves in, roughly that number. Exactly. So that becomes an important question as to Mhm. what your mindset was during that phase. Yes, as you said, this exam, মানে তোমাৰ toiling and মানে gruesome and very unforgiving মানে examটো। তুমি যিমান কষ্ট কৰা, যি কৰা, and যদি you don't get the result মানে, আৰু তাৰপিছত নাই আৰু তুমি প্ৰিলিমছ ক্লিয়াৰ কৰিলেও, মেইনছ ক্লিয়াৰ কৰিলেও যদি মানে ইণ্টাৰভিউ পিছত যদি নাহে, তেন্তে আৰু যদি তুমি ডিজায়াৰ্ড চাৰ্ভিচটো নোপোৱা, দেন মানে সেইটো এটা মানে বহুত হাৰ্ট ব্ৰেকিং এটা চিটুৱেশ্যন। আৰু সেইটোতো পিছৰে কথা, ইভেন ৱাইল প্ৰিপেয়াৰিং মানে তুমি যেতিয়া দেখা কি মানে মই নিজৰ কথা কৈছোঁ যে মই সেই ৰুমতে বহি পঢ়ি আছোঁ, আৰু তেতিয়া চাকৰি পোৱা নাছিলোঁ, আৰু চাকৰি এৰি দিছিলোঁ যোনটো আছিল। আৰু লগৰবোৰ বহুত মানে ভাল ভাল কৰ্পৰেট লেভেলছ ক্লাইম কৰি আছিল। আৰু ইউ ষ্টাৰ্ট টু ছেকেণ্ড গেছ ইয়ৰ চেল্ফ। ইউ মানে ইমান বহুত বেছি ছেল্ফ ডাউট, ছেল্ফ কনফিডেঞ্চটোতো একদম হেৰি হৈ গৈছিল কি মানে মানে যেতিয়া হেৰিটো নহয়। So hey, dark phase, of course, I went through it like very well. There were nights মানে যেটা টোপনি নাহে, anxiety মানে panic attack, anxiety, everything মানে it was, and I think it's a very common shared experience among aspirants. It's so sad, but it's so মানে it's very unforgiving. কিন্তু uh, সেয়াই মানে নিজৰ ওপৰত বিশ্বাস এটা থাকিব লাগিবই এট দি এণ্ড অফ দ্য ডে। আৰু অফক'ৰ্ছ যেতিয়া সেই ডাৰ্ক ফেজটো থাকে, সেইটো সদায় নাথাকে, সেইটো এটা ম'মেণ্ট ইন টাইম কাৰণে থাকে। মষ্ট অফ দ্য টাইমটো ইমানেই মানে বিজি হৈ থাকোঁ মানে, বা আমি চব ইমান বিজি হৈ যাওঁ পঢ়িবলৈ কি মানে সেইটো ভাবা নহয়। কিন্তু ৱেন আফটাৰ ষ্টাডিজ আৰু যেতিয়া শুবলৈ যাওঁ বিচনাত, তেতিয়া সেইবোৰ থটছ আহে। বাট দেট ইজ, আই থিংক ইউ হেভ টু গ' থ্ৰু ইট মানে সেই you have to know how to manage those things ন। আৰু আমি এথিক্সত পঢ়িছোঁ যেনেকৈ ইম'চনেল ইণ্টেলিজেঞ্চ কথা। তো তেতিয়া আৰু এজন মানে ষ্টুডেণ্টছৰ এজন অফিচাৰৰ বা সেই ইম'চনেল ইণ্টেলিজেঞ্চ কেনেকৈ সি এইটো চিটুৱেশ্যনছবোৰ হেণ্ডেল কৰিব পাৰে ডিছপাইট অল দ্য ডাৰ্ক থটছ। আৰু চ' মোৰ মানে ময়ো মানে এইবাৰ লাষ্ট ইয়েৰ মই পাইছিলোঁ একাউণ্ট ছাৰ্ভিচ, বাট মানে মোৰ একচুৱেলি মেইনছ বহুত ভাল হৈছিল, আৰু মই মানে বহুত এটা ভাল ৰেংক এক্সপেক্ট কৰি আছিলোঁ যোৱা বছৰ। আৰু যেতিয়া সেইটো নাপালোঁ, এণ্ড অফক'ৰ্ছ মই বহুত গ্ৰেটফুল আছিলোঁ মই একাউণ্ট ছাৰ্ভিচ পোৱাৰ কাৰণেও, বিকজ সেইটো নাপালেতো মই আৰু চাগে শ্বেটাৰ্ড হৈ গ'লোঁ হয়। একেবাৰে চাগে আই উড হেভ গন টু আ ভেৰি ভেৰি ডাৰ্ক প্লেচ মানে আই থিংক মানে এই বছৰ জানুৱাৰীত আৰু যেতিয়া ৰিজাল্ট ওলাইছে। বাট সেইটো পালোঁ, আই ৱাজ ভেৰি গ্ৰেটফুল। বাট মই বহুত মানে বহুত বেছি ডিসএপইণ্ট হৈ গৈছিলোঁ মানে, মই বহুত বেছি মানে নিজক ছেল্ফ ডাউট কৰা ষ্টাৰ্ট কৰিলোঁ। আই থট আই উইল নেভাৰ মেক ইট মানে, আই ৱাজ লাইক মই ইমান পঢ়িলোঁ আৰু ইমান ভাল হ'ল এক্সাম, এণ্ড ডিছপাইট ইন স্পাইট অফ অল দোজ থিংছ মোৰ ৰেংক ইমান কম
মানে ইমান তলত ৰেংকটো পালোঁ, তেন্তে আৰু মানে এইবাৰটোতো মই টাইমো নাছিল মোক ইমান মানে ডেডিকেট কৰিবলৈ। চ' আই ৱাজ অল দিছ লাইক এই গোটেই প্ৰিলিমছৰ পৰা লৈ মেইনছৰ পৰা লৈ ইণ্টাৰভিউলৈকে আই ৱাজ লাইক ট'টেলি আণ্ডাৰ কনফিডেণ্ট। আই ৱাজ লাইক ইভেন তো মোৰ এক্সামছ ভালে হৈ আছিল, বাট আই ৱাজ লাইক এনেও নাপাওঁ, মানে যোৱাবাৰ ইমান কৰিও যদি নাপালোঁ এইবাৰতো এনেও নাপাওঁ। চ' মানে মোক যেতিয়া চবেই সোধে ফ্ৰেণ্ডছবোৰ কেনেকুৱা হ'ল, মোক হৈছে কিন্তু পোৱাটো ক'ত পাম আৰু, মানে তোমাৰ বিকজ ইমান কম আছিল নম্বৰ অফ ভেকেঞ্চিজ, মানে আৰু যোনটো মানে মোৰ কাৰণে লাগে সেইটোতো আৰু স্কিউড আছিল আৰু। চ' মানে অল থ্ৰু আউট আই ৱাজ ভেৰি ভেৰি আনকনফিডেণ্ট, ইভেন দো এভৰি ওৱান ৱাজ লাইক ন' মানে তো এবাৰ হৈ যাব মানে এভৰি ওৱান বিলিভড ইন মি, like but me, like everyone believed in me but me. But um, uh, but I did not let those thoughts consume me. I was fine, কি ঠিক আছে, নহ'ব মানে সেইবোৰ মই নহ'ব বুলি ভাবি আছিলোঁ, এণ্ড হ'লেও হ'ব আৰু নহ'লেও নাই সেনেকুৱা, বাট মই এটলিষ্ট মোৰ যি আছে কৰি যাওঁ আৰু টু বি ভেৰি অনেষ্ট এইবাৰ মোৰ ইমান মানে ডাৰ্ক আৰু থটছবোৰ এইবোৰ নাহিলে, বিকজ আই ৱাজ ৱৰ্কিং ন, চ' মানে ইউৰ গেট চ' কনজিউমড ইন ইয়ৰ ৱৰ্ক। আৰু আমাৰ মানে ৰাতি কেতিয়াবা 7টা 8টা 9টা বাজি যায় অফিচত, ইমান মানে ৰাতিলৈকে কৰিব লাগে কাম চাম। চ' তাৰপিছত আহি কিন্তু ইমানে ভাগৰ লাগি যায়, শুইয়ে যাওঁ আৰু মানে তাৰ অলপ পঢ়িয়ে লওঁ আৰু আহি কিনি সেইখিনি সময়ত। চ' সেই থটছবোৰ এইবাৰ নাছিল, বাট লাষ্ট ইয়েৰ মানে ৱাইল প্ৰিপেয়াৰিং এণ্ড আফটাৰ ৰিজাল্ট অলছ' মানে অলপ মই সেইটো বহুত বেছি এটা মানে চেল্ফ ডাউট আৰু আণ্ডাৰ কনফিডেণ্ট হৈ গৈছিলোঁ। চ' এতিয়াও মানে মোৰ চিংক ইন হোৱাই নাই একচুৱেলি ৰিজাল্টটো। ইটছ বিন 3 days, বাট আই এম ষ্টিল ইন এ ডিছবিলিভ কি did I really like did it really happen? So at that much how underconfident I was. Like I still am, maybe, I don't know. Okay. But anyway, it has been wonderful talking to you. Also, I think uh, like not letting this exam become greater than you is also, I think, important, because if people think that this is, if they start making it their life, that is when suicidal thoughts start happening, when the exam Yeah, yeah, yeah. doesn't, yeah, when the results don't turn out as you expected. So I think that it is a role of the coaching industry also, and it is the role Yeah, of toppers like you also cleared the exam, and everyone to make sure that there is no unnecessary hype about this exam. It should be taken as a tedious, gruesome, and grilling process that it is. It should be sold like that, and it should be sold like an exam, not like a life saving or a exactly. or So something that. any Mhm, like mhm. এতিয়া যদি কোনোবা মোক সোধে মানে কেনেকে কৰোঁ ষ্টাৰ্ট কৰোঁ এনেকুৱা, so my first question is like, are you really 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 sure, are you really sure that you want this job this because you want to do public service, or মানে what is your intention behind it now? আৰু if unless you have a solid intention, তোমাৰ এইটো একেই বস্তু পঢ়ি থকা, ভাবাচোন আমি মানে in our 20s, in our prime, মানে আমি সেইবোৰ যি কৰিব লাগে মানে ফুৰা সেইবোৰ নকৰি কিনি মানে এখন মানে শকত কিতাপ এখন 10 বাৰ 20 বাৰ পঢ়ি আছোঁ, হেৰি কৰি আছোঁ, এণ্ড মানে এনেকুৱা লাগে কি এইটো নহ'লে মানে what is the alternative, মানে বেলেগ কি চাকৰি হ'ব এইখিনি নলেজ লৈ যদি এইটো এক্সাম ক্লিয়াৰ নহয়। এণ্ড আমি মানে যেতিয়া আমি ষ্টাৰ্টিং মানে এইটো মই নিউ এক্সপিৰিয়েঞ্চক ক'ব বিচাৰিছোঁ যে ময়ো যেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মানে আই অনলি চ দ্য গুড ছাইড। আই আই মানে ভলেণ্টাৰীলি আই ৱাজ জাষ্ট ছিইং দ্য গুড ছাইডছ। অকল টপাৰ্ছৰ মানে হেৰি চাই আছিলোঁ, সিহঁতৰ লাইফ নহয় মানে সিহঁতৰ ইণ্টাৰভিউ, আৰু মানে সিহঁতি কেনেকৈ পঢ়িছিলে এনেকুৱা। বাট দ্য ট্ৰুথ ইজ দেট ইজ ৰিয়েলি এন এক্সেপশ্যন। টপাৰ্ছ আৰ অল লাইক এক্সেপশ্যনছ। মই মানে আৰু সেই এক্সামটোত যোনে নাপায় তাৰ সেইটোৰ মেজৰিটিটো বেছি হয় নোপোৱাৰ কেণ্ডিডেটছবোৰৰ। আৰু চ' মানে সেই বস্তু মানে বুজিব লাগিব কি তোমাৰ মানে with all your hard work there is just some energy and there's like a bit of right moment, right place, right time, there everything clicks, মানে যোনটো মোৰ লাষ্ট ইয়াৰ নহ'ল, এণ্ড দিছ টাইম মানে somehow thankfully মানে all the stars aligned আৰু। বাট ইটছ ভেৰি মানে সেইবোৰ মানে এক্সেপশ্যনছ থাকে, এণ্ড ইউ জাষ্ট হেভ টু একচেপ্ট ইট আৰু কি ইভেন দ' তুমি 10-12 ঘণ্টা পঢ়ি আছা ডেইলি, ইউ মে নট গেট দেট ৰিজাল্ট, এণ্ড মানে বাট সেয়াই কি হাৰ্ডৱৰ্ক কেতিয়াও ৱেষ্ট নাযায়, সেইটো মই এইবাৰ সঁচাকৈ মই পাই গ'লোঁ যে মই যোৱা বছৰ যোনটো মানে কষ্ট কৰিছিলোঁ এইবাৰহে মানে তাৰ সেই ফলটো পোৱা নিচিনা লাগিল আৰু। চ' অফক'ৰ্ছ হাৰ্ড ৱৰ্ক doesn't it doesn't go to waste.
and also do not make this life for exam মই একেবাৰে মানে বাদ দিছিলো এইবাৰ মানে মই for me my the thing that I was doing was more important my friends I more colleagues and friends more বনালো we hang out we go out we like hang out and তাৰপিছত মানে সেইবোৰ মাজে মাজে কৰি থাকিব লাগে নিজৰ ফ্ৰেণ্ডছৰ লগত of course আমি মানে যেনেকৈ মইতো ছ'চিয়েল মিডিয়া চব হেৰি কৰি দিছিলোঁ আনইনষ্টল কৰি দিছিলোঁ আৰু হোৱাটছএপ হওক ইনষ্টাগ্ৰাম ফেচবুক সেইবোৰ ইউজো নকৰোঁ আৰু আনইনষ্টল কৰি দিছিলোঁ ষ্টাৰ্টিং মানে হেৰিত আৰু এতিয়াও নাই বাৰু চ' ডিলিট কৰা নাছিলোঁ জাষ্ট আনইনষ্টল কৰি দিছিলোঁ আৰু চ' সেইবোৰ মানে সেইবোৰ এটা সময় কাৰণে লাগে এবছৰ দুবছৰ আই উইল মানে মই নিজক কৈছিলোঁ কি মই দুবছৰ এনেকুৱা ইণ্টেন্স হেৰি প্ৰিপেৰেশ্যন এটা কৰিম আৰু যদি হয় হ'ব নহ'লে আই উইল ৱৰ্ক বিকজ তোমাৰ সেই দুবছৰত মানে তুমি যদি অনেষ্টলি পঢ়িছা তেন্তে তোমাৰ ফাউণ্ডেশ্যন ইমান ষ্ট্ৰং এটা বনি যায় দেট ইউ ডোণ্ট নিড টু পুট ইন like 10 hours every day after that if you have a strong base you just have to add the current affairs thing so সেইটোৱে মানে মানুহৰ মানে কেণ্ডিডেটছবোৰ এবাৰ মানে নিজে ইভেলুৱেট আৰু এছেছ কৰি ল'ব লাগে এণ্ড প্লেন বি মানে মোৰতো প্লেন বি এই একাউণ্টছ পোৱা আগে আগে মোৰ প্লেন বি আছিল আই থট কি যদি মানে ৰিজাল্টটো দিয়াৰ আগে আগে মই ভাবি আছিলোঁ যদি পাওঁ ভাল আৰু যদি বাই চান্স একো নাপাওঁ চাৰ্ভিচ তেন্তে মই মানে আই উইল জইন মানে আই টিৰ ছেক্টৰ মই জইন কৰি ল'ম আৰু তাৰপিছত হেণ্ড ইন হেণ্ড মানে আই উইল প্ৰিপেয়াৰ বিকজ তেতিয়া মানে পাৰিম আৰু আই ৱাজ কনফিডেণ্ট কি মই এতিয়া উইথ ৱৰ্ক মই পাৰি যাম আকৌ হেৰি কৰিবলৈ বাট ফৰ্চুনেটলি লাষ্ট ইয়েৰ পালোঁ একাউণ্টছ আৰু এইবাৰ ACS পোৱাৰ কাৰণে সেইটো হ'ল মানে ইট টাৰ্ণ আউট ৱেল ফৰ মি বাট সেয়াই মানে people should after of putting in 1-2 year they should actually look out for backup and a different job because আমি দেখি আছোঁ আৰু পোষ্টবোৰ ইমান কমি গৈ আছে এণ্ড কম্পিটিশ্যন ইমান বাঢ়ি আছে এণ্ড ইটছ if you get selected it's not you if you don't get selected it's not just you know it's so সেইটো কাৰণে লাষ্ট ইয়েৰ মানে মই যেতিয়া সেই চাৰ্ভিচটো নাপালোঁ তেতিয়া মই ৰিয়েলাইজ কৰোঁ কি ইটছ জাষ্ট নট মি মানে ইটছ মোৰ ভুলৰ কাৰণে বা হেৰি বুলি নহয় আৰু এইবাৰ মই পাইছোঁ এণ্ড এতিয়াও I'm like, it's not because মই পঢ়িছিলোঁ মই হেৰি কৰিছোঁ it's মানে it is just what it is মানে তুমি just all you can do is just work hard and then let the universe take its course. Thank you so much, Da, for such an insightful journey. I think a lot of people will go away clearing their doubts. We wish you all the very best for your future and we wish to see you again soon. Thank you, Tizam. It was really, really, really nice, like seeing you after so long. And মানে তোমালোক যোনটো সেইটো initiative কৰি আছা, and you guys are like very cherished juniors আমাৰ. If people doesn't know, she is my Jorhat Engineering College junior. আৰু Yeah. আমি বহুত মেমৰিজ এনেকৈ মেক কৰিছিলোঁ while in our college আমি ডিবেটিং ছ'চাইটিৰো আছিলোঁ চ' মানে ইমান বছৰৰ পিছত আজি এনেকৈ কথা পাতি বহুত ভাল লাগিল আৰু একদম মেমৰিজবোৰ মানে JECৰ মেমৰিজবোৰ ৰিলিভ কৰাৰ নিচিনা হ'ল চ' থেংক ইউ ছ' মাছ আৰু যদি পিছলৈ একদম যদি ডিটেইলড মানে তোমাৰ হেৰি লাগে GS1 টপিক এণ্ড GS2 3 4 সেইটো আমি পিছত বহি ভালকৈ কৰিব পাৰোঁ এইবাৰ মানে অলপ Sure. অভাৰভিউ টাইপ হ'ল আৰু ইমান ইন ডেপথ যোৱা নহ'ল কিন্তু পাছলৈ সেইটো আমি চাব পাৰিম আৰু যদি হেৰি হয় Sure, Da. Sure. থেংক ইউ ছ' We মাছ would love to hear from you again. Thank you so much for joining us, though. Thank you. থেংক ইউ